নমস্কার দর্শক স্বাগতম জানাইছো মই ইউটিউব চ্যানেল বিভুব্লগ লৈ আজি মই আছো বৰ্তমান নগাঁও নগাঁও নেহা কাৰ বজাৰ পার্কিং লটত তো আপোনাক দেখা পাইছে মোৰ বেকছাইডে গাড়ী সমূহ আৰু আজি মই আপোনাক নতুন ষ্টক আপডেট লৈ আহিছো যদি আপোনাক ভিডিওটো চাই মোৰ ভাল পায় তো প্লিজ চ্যানেলটো সাবস্ক্রাইব কৰিব আৰু লগতে লাইক শেয়ার কমেন্ট কৰিব পাইলে বেল আইকনটো প্লিজ প্রেছ কৰি নোটিফিকেশনটো অল কৰি লব তেলা হওক আজি ভিডিওটো আৰম্ভণি কৰো আৰু ইয়াতে অল অসম ৰিফাইনেন্স হৈ যায় সকলো ধৰণৰ সুবিধা পাব আপোনাক যদি আপোনাক ভাবে যে আপোনাক ইয়াতে এক্সচেঞ্জ কৰিম বুলি গাড়ী তো এক্সচেঞ্জো কৰিব আৰু 35% ডাউন পেমেণ্ট দি পেলাই আপোনাক এখন গাড়ী লৈ যাব ইয়াতে সকলো ধৰণৰ আজি কমাৰ্চিয়েল গাড়ী দেখুৱাই আছো তো সেইকলৈকে ভিডিওটো চাই থাকক তেতিয়া আহক আমি ভিডিওটো আৰম্ভ কৰোঁ ফাৰ্ষ্ট আপোনালোকলৈ এখন গাড়ী আনিছোঁ বহুতৰে ডিমাণ্ড আছিলে তো টাটাৰ 6-চকীয়াৰ যি গাড়ী এখন লৈ আহিছোঁ 407 তো এইখন আপোনালোকে চাই লওক আৰু গাড়ীখনৰ ৰেট জনাই আছোঁ আৰু ইয়াৰে পূৰা চাই লওক তাৰকেইটা পূৰা 100% টাইফাল আছে তো এইকেইটা দেখা পাইছে একদম ব্ৰেণ্ড নিউ হৈ আছে আপোনালোকে যদি লাগে ল'ব পাৰিব আৰু একদম পূৰা A1 কণ্ডিশ্যন আপোনালোকে চাই লওক আৰু যদি আপোনালোকক বৰ্তমান বিচাৰি আছিলে নগাঁও ষ্টেচনৰ এখন তাৰ 407 আপোনালোকে পাই যাব তো একদম ধুনীয়া হৈ আছে খালি গাড়ীখন পাৰ্কিঙত আছে সদায় প্ৰতিটো ভিডিঅ'ত কমে যিহেতু আপোনালোকে জানেই মই প্ৰতিটো ভিডিঅ'তে ডিটেইল কৈ দিওঁ যে আপোনালোকৰ গাড়ীবিলাক যেতিয়া ল'ব ডেলিভাৰ দিব একদম নেট এণ্ড ক্লিন কৰি দিব তাৰ কাৰণে কোনো টেনশ্যন নাই আপোনালোকে জাষ্ট যেতিয়া ল'ব তেতিয়া আপোনালোকক সেইখিনি সুবিধা তেওঁলোকে কৈ দিব তো গাড়ীখন চাই লওক আৰু ইয়াৰ ইয়াৰ মেনুফেকচাৰটো কৈ আছোঁ তো ইয়াৰ কিলোমিটাৰটো চলিছে আপোনাৰ 41,000 কিলোমিটাৰ আৰু ইয়াৰটো হ'ল 2019 আৰু আস্কিং প্ৰাইচটো আহিছে 8,35,000 টকা টাটা ম'ভা CX হয় আপোনাৰ 2019ৰ হয় মডেলটো যদি আপোনালোকৰ লাগে নিব পাৰিব নগাঁও নেহা কাৰ বজাৰত আছে তো সম্পূৰ্ণ ডিটেইলছ চাই ল'ব ভিডিঅ'টো শেষলৈকে অসম ৰিফাইনেন্স হৈ যাব লগতে আপোনাৰ ডাউন পে'মেণ্ট 35% ডাউন পে'মেণ্ট দিলে আপোনাক গাড়ীখন কিনিব পাৰিব আৰু যদি মই ইণ্টেৰিয়ৰটো দেখুৱাই দিছোঁ অলপ চাই লওক একদম পূৰা নিট এণ্ড ক্লিন দেখা পাইছে একদম ধুনীয়া ছিট হয় ব্ৰেণ্ড নিউ দেখা পালে গম পায় গাড়ীখন কিমান ধুনীয়া হৈ আছে আৰু চাই লওক এটা ইণ্টেৰিয়ৰটো ধুনীয়া খালি নিব লাগে আৰু আপোনাকে কম চলাব লাগে যদি বহুতে কমেণ্ট কৰি থাকে যে 6-চকীয়া গাড়ী লাগে 6-চকীয়া গাড়ী লাগে আজি বহুতো ষ্টক আছে মই বহুত ষ্টক আছে মই দেখুৱাম আজি ভিডিঅ'টো অলপ দীঘলীয়া হ'ব টাটা ACৰ পৰা মহেন্দ্ৰ বলেৰ'ৰ পৰা য়োদ্ধা সকলো আছে আপোনাৰ যি লাগে চব পাই যাব খালি মই এখন এখনকৈ দেখুৱাই আছোঁ তো ভিডিঅ'টো শেষলৈকে চাই থাকক স্কিপ নকৰিব এখন কি গাড়ী হয় বলেৰ' এখন বলেৰ' পিকআপ হয় বলেৰ' পিকআপ এখন আপোনাৰ 1.7 হয় এক্সট্ৰা লং হয় এক্সট্ৰা লং না 2018 মডেল হয় 18 চনৰ গাড়ীখন আপোনাৰ চলিছে 66,000 গাড়ী চলিছে গাড়ীখনৰ প্ৰাইচটো আহিব আপোনাৰ 685 দাম আছে দামটো ফাইনেল লৈ নেকেচিবল হৈ যাব আৰু গাড়ী আপোনাৰ ফাইনেন্সো হৈ যাব আৰু আপুনি আমাৰ তাত এক্সিডেণ্ট টনা গাড়ী নাপায় এইবিলাক সব পাৰ্মানেণ্ট গাড়ী ৰানিং গাড়ী ৰানিং গাড়ী না কোনো এক্সিডেণ্টেল নহয় এইটো আগতে কৈ দিয়া হৈছে আৰু এতিয়াও কৈছোঁ তো চাই লওক গাড়ীবিলাক সব অল অসম ৰিফাইনেন্স হৈ যাব সকলো ধৰণৰ যি যি ফাইনেন্স আছে তেওঁলোকে সব কৰি দিব তো একদম নেট এণ্ড ক্লিন বডি দেখিলে গম পোৱা যায় আৰু আপোনালোকে যি বনায় তো বনাই ল'ব পাৰিব গাড়ীখন চাই লওক এবাৰ আৰু ৰেজিষ্ট্ৰেশ্যনটো মই তেজপুৰ কৈ দিছোঁ তো এক্সট্ৰা লং গম পাইছে ৱেলৰ পিকআপ এক্সট্ৰা লং তো চাই লওক আৰু গাড়ীখন পাৱাৰ ষ্টিং আছে কিবা কিবি সকলো আছে আৰু ইণ্টেৰিয়ৰটো দেখুৱাবলগীয়া একো নাই কমাৰ্চিয়েলৰ ডিমাণ্ড ইণ্টেৰিয়ৰত নাথাকে কাম নাথাকে তো তথাপি দেখুৱাই দিছোঁ আৰু আপোনালোকে এইটো নাম্বাৰ ডাইৰেক্ট যোগাযোগ কৰিব পাৰিব হোৱাটছআপ কৰি পেলাই তো আপোনালোকে ডিটেইলছ চব পাই যাব 9435061525 ডাইৰেক্ট নেহা কাৰ বজাৰত আপোনাৰ ডাইৰেক্ট ডিল কৰিব পাৰিব কথা পাতি ল'ব আৰু গাড়ীখন চাওক প্ৰাইচটো হ'ল 685,000 ইয়াতে নেগচিয়েবল হৈ যাব ফিক্স নহয় তো নেক্সট আহিছে এখন কি গাড়ী হয় টাটা টাটা য়োদ্ধা হয় অঁ এইখনৰ প্ৰাইচটো 2019 মডেল হয় 4x4 হয় 4x4 গাড়ীখন এবাৰ দেখুৱাই দিওঁ চাই লওক 4x4 বহুতে ডিমাণ্ড কৰি আছিলে আপোনাৰ 28,000 গাড়ী চলিছে কিন্তু প্ৰাইচটো আছে আপোনাৰ 750 750,000 টকা টাটাৰ 4x4 পাই যাব আৰু আপুনি চাই লওক এবাৰ গাড়ীখন একদম পূৰা ব্ৰেণ্ড নিউ কণ্ডিশ্যন হৈ আছে গাড়ীখন গাড়ী শ্ব'ৰুম কণ্ডিশ্যন হয় শ্ব'ৰুম কণ্ডিশ্যন আৰু এইটো ৰেজিষ্ট্ৰেশ্যনটো কি হয় 04 শিৱসাগৰ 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 হয় গাড়ীখন চাই লওক কাৰণটো মই এবাৰ দেখুৱাই দিছোঁ আৰু টায়াৰত চাই লওক 80% টায়াৰফল আছে একদম পূৰা 80% দেখা পাইছে আৰু এইটো চাওক প্ৰায় 80% মানে 90% হয় আৰু গাড়ীখন পূৰা কেৰিয়াৰ চেৰিয়াৰ বনোৱা আছে আপোনালোকে নিব লাগে চলাব লাগে চাই লওক একদম ধুনীয়া হয় স্পেয়াৰ টায়াৰো আছে লগতে টেনশ্যন নাই তো যদি আপোনালোকে লাগে তো বহুতে ডিমাণ্ড কৰি আছিলে কমাৰ্চিয়েল গাড়ীবিলাক বহুত দিন ভিডিঅ' দিয়া নাই তো আজি আপোনালোকক আকৌ এবাৰ বহুত ডাঙৰ ভিডিঅ' এটা দি আছোঁ চাই থাকিব নেক্সট আৰু এখন গাড়ী লৈ আছোঁ আপোনাৰ বাবে এইখনো হ'ল আপোনাৰ টাটা য়োদ্ধাই এইখন টাটা য়োদ্ধা 4x4 না এইখন 4x2 হয় স্যার 4x2 নহয় 4x2 হয় গাড়িখনৰ চনটো হ'ল আপোনাৰ 2020 আৰু এইখন গাড়িখন চলিছে আপোনাৰ 30,000 মাত্ৰ 30,000 কিলোমিটাৰ ৰানিং আৰু টায়াৰ প্ৰভাৱ আছে একদম পূৰা 90% টায়াৰফল আছে ৰেডিয়েল টায়াৰ জেকে টায়াৰ আপোনাৰ হয় আৰু ধুনীয়াকৈ চাই লওক গাড়ীখন এবাৰ কেৰিয়াৰ চেছ বনাই আছে জয় অসম লিখা আছে মই যিহেতু জয় অসম কৈয়ে থাকোঁ তো চাই লওক আৰু গাড়ীখন ৰেজিষ্ট্ৰেশ্যনৰ নগাঁও
আর একদম নেট এন্ড ক্লিন হয়ে আছে আপনার লাগে আর যা গাড়ি কিনেছে তেওঁলোকে গম পায় আজিলেক নেহাকার বজারপা যিমানে গাড়ি কিনছে গম পায় তেওঁলোকে জানে ফিডব্যাকগুলো নিজেই দিব তো এখনের প্রাইসটা কিমান রাখিছে 750,000 টাকা ফিক্স নয় নেগোসিয়েবল হয়ে যাব সর অল্প পরিমাণে ফাইন্যান্সও হব অল অসম রিফাইন্যান্স হব সেটু কইছো ডাউন পেমেন্ট 35% ডাউন পেমেন্ট দিয়ক আর গাড়িখন আপনার লই যাক তো নেক্সট আর এখন আছে এখন এখন ইয়োদ্ধায় এখনো ইয়োদ্ধায় তাতা ইয়োদ্ধায় এখনো নগাঁও স্টেশন এখন নগাঁও স্টেশন তো এখন আপনার ইয়ারটো আর কোকসন এখনো আপনার 2020 হয় 2020 সনের এখন এখন 4x2 হয় 4x2 4x4 নহয় খালি 4x4 খাইখনে আছে ইয়ার আগরখন তো এইখন 4x2 হয় তো তাতা ইয়োদ্ধা চাই লোক 80% রেফার আছে দেখা পাইছে না আর একদম বডিটো আবার ঢুকাই দিছো একদম পুরো স্কেচলেস বডি আপনার দেখা পাইছে একদম পুরো জিরো স্কেচলেস হয় চাই লোক আবার আর এই হল কেয়ার বেক সাইড দিছে দেখাই দিছো আর চাই লোক আবার আর নাম্বার দেখা পাইছে নগাঁও স্টেশনের তো এখন প্রাইসটা কিমান রাখিছে মানে জানাই আছো তোমার জানি লম আর ইন্টারিয়র সাবলিক বিষয়ে একো না থাকে তথাপি মানে বাইরের পরে ঢুকাই দিছি ইন্টারিয়র একদম নেট এন্ড ক্লিন হয়ে আছে লেদার সিট কোবা লাগিয়েছে মেটিং করা আছে এখন প্রাইসটা কিমান রাখি প্রাইসটা 758 এখনো 750,000 আর এখনো 750,000 একে একে দুইখানের দাম গাড়ি দুখন সন সেম 20 2020 দুখন আছে যোনখনে নিয়ে আপনার যোনখনে পছন্দ হয় এই কয় দুখনের ভিতর যোনখনে আপনার ভাল লাগে এই দুখন লৈ যাব পারে আর এখন এখন 2019 আছে নাকি 2019 এখন 2019 এখন 4x4 আর এই দুখন 4x2 তো আর হক বেলা গাড়ি দুখন আছে আর এখন গাড়ি লৈ আছো এখনো বলেরো পিকআপে এক্সট্রা লং আর এখন আপনার তেজপুর স্টেশন গাড়িখন চাই লোক নেট এন্ড ক্লিন হয়ে আছে 90% টায়ারফল আছে এপোলো টায়ার দেখিছে না আর এই ধুনিয়াকে চাই লোক আবার মানে এবার ঢুকাই দিছো এফালে 80% টায়ারফল আছে তো গাড়িবিল চাই লোক বহুত ধুনিয়া হয়ে আছে কন্ডিশন আপনাকে নিবলাকে চলাব লাগে কমার্শিয়াল কারণে যেহেতু আপনাকে ইউজ করব বিচার আছে গাড়ি বহুততো বিচার আছে পোয়া নাই আর পালেও হয়তো কন্ডিশন ভাল হব পারে কিন্তু নগাঁও নেহাকার বজাৰ আহক এবার গাড়ি কিনি চাওক তারপর আপনাকে গম পাব কেনেকুৱা ধুনিয়া ডিল দিয়ে আর পুরা নেট এন্ড ক্লিন কোনো এক্সিডেন্টে নহয় আর নামে লিখা আছে রোড কি বলেও দেখা পাইছে তো এখন প্রাইসটা কিমান এখন গাড়িখন 2019 মডেল হয় এখন 1.7 হয় এক্সট্রা লং হয় হয় এখন প্রাইসটো আপনার 695 আইব 695,000 আর ইয়ারটো ইয়ারটো 2019 মডেল 2017 এনেকুৱা গাড়িবিলাকে বেশি রাখে তেওঁলোকে আর যেবিলাক থাকে তেওঁলোকে দুখাই দিছো দেখা পালে তো বেশিকে জানিব হলে নাম্বার দিয়া আছে তো নেক্সট আর এখন গাড়ি লোক চাক বহুতে ডিমান্ড করে টাটা এসি লাগে এসি লাগে তো দেখাই দিছো একদম চাক হোয়াইট কালার দেখা পাইছে না 80% 90% টাইফল আছে তো চাই লোক পুরো ধুনিয়া হয়ে আছে আগে স্প্রেয়ার টাইলকে লগা হওয়া নাই তো গাড়িখন আবার চাই লোক মোবাইল এবার কারণে দেখাই দিছো নগাঁও স্টেশন দেখা পাইছে আর এখনো আপনার টাটা H5X আপনার 2019 হয় তো 2019 হয় টাটা H5X আপনার 2019 দেখা পাইছে এসি হয় তো যদি আপনার এখন গাড়ি লাগে লব পাৰিব মাত্র 3,95,000 তো আপনাকে কম বেশি পরিমাণে নেগোসিয়েশন দেখা পাইছে একদম ঘুরা ধুনিয়া একটা নাম্বার 0546 যদি লাগে আহক নগাঁও নেহা কার বজাৰ লগত আপনার যোগাযোগ করো যেটা নাম্বার দিয়ে আছে ডিসপ্লেত আহিয়ে আছে এবার চাই লোক নেক্সট আর এখন গাড়ি লৈ আছো একে টাটা আপনার এসি গোল্ড হয় দেখা পাইছে নগাঁও রেজিস্ট্রেশন আর চাই লোক টাটা এসি গোল্ড পুরা দেখা পাইছে বহুত ধুনিয়া হয়ে আছে আর এখন আপনার 2020 হয় গাড়িখন লুকাই দিছে আবার এখন চাই লোক পুরা টপ কন্ডিশন হয়ে আছে গাড়িখন যদি লাগে আপনাকে লব পাৰিব আর সব একদম নেট এন্ড ক্লিন স্প্রেটারলৈকে ব্র্যান্ড নিউ হয়ে আছে তো রেজিস্ট্রেশনে নগাঁও আর চাই লোক এবার তো এখন আস্কিং প্রাইস আছে মাত্র 3,25,000 টাকা তাতো আপনাকে কম বেশি পরিমাণে নেগোসিয়েট হয়ে যাব আর এখন এখন রিফাইন্যান্স হব না ফাইন্যান্স হয়ে যাব এখন রিফাইন্যান্স হব যেটা 2020 হয় তো তার কারণে টেনশন লব না লাগে আর চাই লোক আর লগতে নেহা অটোজনের একটা মই এডভার্টাইজ করে দিছো তেওঁলোকৰ নেহা অটোজনও আছে রূপহী তো মেইন হেৰিতে রূপহী কলেজের রোডতে তো এইটো চাই লোক কেতিয়াবা তাতো ভিডিও দিম আপনাকে যদি লাগে ডিমান্ড আপনাকে কমেন্ট করক নেহা অটোজনের গাড়ি হয় এখন তেওঁলোকৰ গাড়ি আনা বাইক আনাবিলাকৰ আর টু হুইলার কন্টেক্ট নাম্বার এইটো আছে সার্ভিসের কারণে আপনাকে ফোন করব পাৰিব মই সেইটো আপোনাক লিংক দি দিম নেক্সট আপনার আর এখন গাড়ি লৈছে এখন মহিন্দ্রা গম পায় মহিন্দ্রা সুপ্রো তো এখন ইয়ারটা হল 2018 আর গাড়িখন চাইলে গুয়াহাটি রেজিস্ট্রেশন তো ডিজেলে হয় এখন গাড়ি আপনার চাই লোক আবার ধুনিয়া হয়ে আছে গাড়িখন তো হেভি ডিউটি গাড়ি হয় যদি আপনার লাগে লব পাৰিব নগাঁও নেহা কার বজাৰ আহিলে হল তো এখন আস্কিং প্রাইসটো রাখিছে 2,80,000 টাকা তাতো কম বেশি পরিমাণে নেগোসিয়েশন হয়ে যাব চাই লোক একদম পুরা বডি সডি সব বনোয়া আছে আর যদি আপনাকে আহে নগাঁও নেহা কার বজাৰ ডাইরেক্ট যোগাযোগ করব 80% টাকা ফল আছে তো চাই লোক একদম স্কেচলেস গাড়ি হয় কোনো ধরনের দাগ সাগ নাই
এইখান দেখা পাইছে আৰু ফাস্ট অনাৰ গাড়ী আৰু কিলোমিটাৰ চলিছে অনলি 79,000 বেছি এটা নহয় মই বাৰু বেক চাইডটো আপোনাক অকণ দেখাই দিছোঁ চাই লওক যদি আপোনাক লাগে তো ল'ব পাৰিব ধুনীয়া হৈ আছে কেৰিয়াৰ দেখা পাইছে কেৰিয়াৰ সব বনোৱা আছে খালি ল'ব লাগে আৰু চলাব লাগে আৰু এইখন আপোনাৰ ফাৰ্ষ্ট পাৰ্টিৰ গাড়ী হয় আপোনাক কিনিলে ছেকেণ্ড পাৰ্টি হ'ব আৰু যদি লাগে আপোনাক নগাঁও নেহা কাৰ বজাৰত যোগাযোগ কৰি দিয়া হৈছে এখন গাড়ী লৈছে টাটাৰ আপোনাৰ চাই লওক টাটা ইণ্ট্ৰা V10 গাড়ী হয় V10 দেখা পাইছে টাটা ইণ্ট্ৰা V10 একদম পুৰা স্কেচলেছ গাড়ী আছে গাড়ীটো পুৰা 80% টাৰফল আছে আৰু এইখন চাই লওক পুৰা 80% টাৰফল আছে যদি আপোনাক লাগে ল'ব পাৰিব তো দুখাই দিছোঁ একদম নেট এণ্ড ক্লিন বডি দেখিছে না একদম কোনো হেৰি নাইকিয়া একদম নতুন হৈ আছে বডি প্লাছ বনোৱা বেছিদিন হোৱাই নাই আৰু গাড়ীখন হ'ল 2021 চনৰ সেইটো ডাঙৰ কথা চবতকৈ 2021 চনৰ ইণ্ট্ৰা পাবলৈ নাইকিয়া বহুত জেগাত বিচাৰি থাকে নাপায় তো এইখন দেখা পাইছে 21 চনৰ আৰু গাড়ীখন আপোনাৰ চলিছে মাত্ৰ 33,000 কিলোমিটাৰ বেছি নহয় যদি লাগে আপোনাক ল'ব পাৰিব অল অসম ৰিফাইনেন্স হৈ যাব কেছ কিনিব পাৰিলে কেছ কিনিব পাৰিব ৰিফাইনেন্স কৰিব পাৰিলে ৰিফাইনেন্স কৰিব পাৰিব আৰু যদি ভাবে আপোনালোকৰ পুৰণা গাড়ী আছে এক্সেঞ্জ কৰি লৈ সেইখতো সুবিধা তেওঁলোকে কৰি দিব খালি গাড়ীখনৰ প্ৰাইচটো ৰাখিছে 4,35,000 টকা অলপ নেগচিয়েশ্যন হৈ যাব তাতো কোনো টেনশ্যন নল'ব আপোনালোকে মোৰ কথা ক'লে এইটো আপোনালোকক কৰি দিব আৰু যদি আপোনালোকক বেছি জানিব লগা হয় এটা ডিছপ্লে'ত নাম্বাৰ আহি আছে সেইটোৰ পৰা আপোনালোকে যোগাযোগ কৰি লৈ ফুৰি ল'ব পাৰিব আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছ তেওঁলোকে দি দিব আৰু এখন গাড়ী আছে লগতে আৰু এখন গাড়ী দুখনমান গাড়ী আছে যিখন আজাষ্ট এতিয়া সোমাইছেহে তাৰ ৰেটটো ৰখা হোৱা নাই আপোনালোকক যদি লাগে বা জানিব বিচাৰে কিমান হয় ৰেটটো ৰাখিছে তো সেইবিলাক সকলো কৈ আছোঁ তো আপোনালোকে ডাইৰেক্ট ডিটেইলছটো ডাইৰেক্ট আপোনালোকে তেওঁলোকৰ পৰা লৈ ল'ব পাৰিব নগাঁও নেহা কাৰ বজাৰৰ পৰা তো এইখনো চাই লওক টাটা ইণ্ট্ৰাই হয় এইখনো মই দেখুৱাই দিছোঁ এইখনো V10 হয় এখন এইখন যিখনৰ আপোনাৰ প্ৰাইচ এতিয়ালৈকে বৰ্তমান লগোৱা হোৱা নাই যদি আপোনালোকক জানিব লগা হয় তেতিয়া আপোনালোকে তাৰ সকলো লগত যোগাযোগ কৰিলে হ'ল তো কৈ দিব আৰু এখন আছে সেইখন দেখুৱাইছোঁ তো আৰু এখন আছে এখন এখন এইখনো ইণ্ট্ৰা হয় চাই লওক টাটা ইণ্ট্ৰাত V10 এইখনো V10 এইখনো জাষ্ট সোমাইছে আজি তো যিবিলাকৰ নতুনকৈ সোমাইছে ৰেট টেগ লগোৱা নাই বা ৰেট লগোৱা নাই তো সেইকাৰণে মই দেখুৱাই দিছোঁ আপোনাক জানিব হ'ল আপোনালোকে যাতে মই যেতিয়ালৈকে ভিডিঅ' দিওঁ যাতে আপোনালোকে সেইটো গাড়ীখন মিছ নকৰে তো সেইকাৰণে দি দিছোঁ আৰু এখন গাড়ী আছে এইখন গাড়ী এইখন আপোনাৰ টাটা AC এইখনো টাটা AC মেগা নহয় চৰি মেগা তো এইখনো আপোনাৰ ৰেটটো লগোৱা নাই তেওঁলোকে জাষ্ট আহিছে গাড়ীখন কিন্তু গাড়ী চাই লওক একদম পুৰা 100% টায়াৰ ফল আছে দিছে না আপোনাৰ শুঙে চিঙা নাই তো গাড়ীখন দেখুৱাই দিছোঁ এখন ব্লু কালাৰ আৰু সিৰিখন দেখা পালে তো এইখন গাড়ী জানিবলৈ হ'লে আপোনালোকে ডাইৰেক্ট যোগাযোগ কৰিব লাগিব নগাঁও নেহা কাৰ বজাৰৰ লগত তেতিয়া আপোনালোকৰ ৰেটটো তেওঁলোকে ক'ব যিহেতু এতিয়ালৈকে বৰ্তমান প্ৰাইচটো ফিক্স হোৱা নাই কিমানত বিকিব বা কিমানত চেল কৰিব তেওঁলোকে জাষ্ট আনি পেলাই ষ্টকত ৰাখিছে কোনোবা গাড়ী এখন লাগে এইখনৰ ৰেট লগোৱা নাই বৰ্তমানলৈকে এইখনো নগাঁও নেহা কাৰ বজাৰতে আছে এইখন জাগাৰ পৰা ফুল বডি বনোৱা আছে যদি আপোনালোকৰ কিবা আপোনালোকে চাপ্লাইৰ কাৰণে লাগে বহুতক এনেকুৱা কেবিন বনাবলৈ বহুত টকা খৰচ হৈ যায় কিন্তু আপোনালোকে নবনোৱাকৈ এখন গাড়ী পাই আছে তো গাড়ীখন এইখন চাই লওক যদি লাগে আপোনালোকে নগাঁও নেহা কাৰ বজাৰৰ যোগাযোগ কৰিব পাৰিব পৰা গৈ থ্ৰী হুইলাৰত আহিছোঁ একদম নতুন দেখিছে না টেম্পু হয় দেখা পাইছে গাড়ী বডিয়ে বনোৱা নাই একদম লেটেষ্ট গাড়ী 2023 চনৰ সেইখন চাই লওক এবাৰ আৰু একদম ব্ৰেণ্ড নিউ দেখা পাইছে আপোনাক কি বুলি ক'ম আৰু মানে শ্ব'ৰুমৰ পৰা লোৱা আৰু ইয়াৰ পৰা লোৱা একেটা কথা হৈছে কেনে ইয়াতে আপোনালোকে অলপমান ডিছকাউণ্ট পায় BS6ৰ গাড়ী দিছে না ডমেষ্টিকো যোগান আপোনালোকে যিমান লাগে AP হয় এক্সট্ৰা DX দেখা পাইছে তো এইখনৰ প্ৰাইচটো হ'ল 2,80,000 টকা আৰু 42 মাহৰ আপুনি ছুপাৰ ৱাৰেণ্টি পাই যাব তো সেইটো কোম্পানীৰ পৰা পাব আৰু গাড়ীখন চাওক 100% টায়াৰ ফল আছে মই চাওক একদম ভালকৈ দেখুৱাই দিছোঁ দেখা পাইছে একদম শ্ব'ৰুমৰ পৰা আনিছে কিবা কাৰণে চাওক তেওঁলোকক নিমি নিলে হয়তো বিকি দিছে সেইটো কাৰণে কিন্তু গাড়ীখন আপোনালোকে চাই লওক আৰু এইখন অল অসম ৰিফাইনেন্স হৈ যাব কেছ কিনিব বুলি কেছ কিনিব পাৰিব যিহেতু 2,80,000 টকা তো চাই লওক পাৱাৰ মেক্স 599 CC আপোনাৰ হয় ৱাটাৰ কুল ইঞ্জিন হয় তথাপিতো আপোনাক দেখুৱাই দিছোঁ গাড়ীখন চাই লওক ছুপাৰ সেইজনে এক্সট্ৰা আপোনাৰ DX AP তো এইখন আছিলে আজি লাষ্ট গাড়ী তো দৰ্শকসকল আজি ভিডিঅ'টো আছিলে ইমানেই যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিব যে আজি ষ্টকবিলাক আছিলে বহুতে আছিলে ভিডিঅ'টো দীঘলীয়া হ'ল আপোনালোকে যাতে বেয়া নাপায় তো আপোনালোকৰ যদি কিবা জানিবলগীয়া থাকে তাতে ডিছপ্লে যিটো নাম্বাৰ আহিছে তাৰে যোগাযোগ কৰিব পাৰিব সেইটোৰ পৰা আপোনাৰ ডাইৰেক্ট যোগাযোগ কৰি ল'ব আৰু আশা ৰাখিছোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পালে আজি ইয়াতে সামৰণি মাৰিছোঁ জয় হিন্দ জয় অসম